নমস্কার সকলোকে স্বাগতম জানাই স্টুডিওত মই জাহানুবি দক্ষিণ কামৰপৰা খুনতলিত সংঘটিত হৈছে ভয়ংকর অগ্নিকাণ্ডৰ ঘটনা আৰু এই অগ্নিকাণ্ডত দুটাকৈ বাহগৃহ সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে লগতে অগ্নিকাণ্ডত 5 লক্ষাধিকতকৈ অধিক সামগ্ৰী ধ্বংস হোৱা বুলি জানিব পৰা গৈছে দক্ষিণ কামৰপৰা খুনতলিত সংঘটিত হৈছে এই ভয়ংকর অগ্নিকাণ্ডৰ ঘটনা দুটাকৈ বাহগৃহ ভস্মীভূত হৈছে এই ভয়ংকর অগ্নিকাণ্ডত আজমল হকৰ বাহগৃহত এই অগ্নিকাণ্ড সংঘটিত হোৱা বুলি জানিব পৰা গৈছে ঘৰৰ ভিতৰত থকা মৰাপাত ধান ভস্মীভূত হৈছে এই বিধ্বংসী অগ্নিকাণ্ডত অগ্নিকাণ্ডত যা যায় 5 লক্ষাধিক টকাৰ সম্পত্তি বৰ্তমানেও জানিব পৰা নাই অগ্নিকাণ্ডৰ কাৰণ কুন্তলীয়ে ৰঙাপানী সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা আৰু এই অগ্নিকাণ্ডৰ ঘটনা কেন্দ্ৰ কৰি এক প্ৰকাৰৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিটোৱে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপৰ কুন্তলীৰ ৰঙাপানীত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা যি ঘটনাক কেন্দ্ৰ কৰি এই এক প্ৰকাৰৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে কিয়নো দুটাকৈ বাসগৃহ জ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এই বিধ্বংসী অগ্নিকাণ্ডত আজমল হক নামৰ এজন লোকৰ বাসগৃহত এই অগ্নিকাণ্ড সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে অৱশ্যে এই অগ্নিকাণ্ড সূত্রপাত কেনেদরে হল বাকি দরে সংঘটিত হল তার কারণ এতিয়ালে জানিব পৰা হোৱা নাই কিন্তু বর্তমান এই যে অগ্নিকাণ্ড ঘটনা এই অগ্নিকাণ্ড ঘটনা কেন্দ্র করে এক প্রকার উত্তপ্ত পরিস্থিতি সৃষ্টি হওয়া দেখবলে পাওয়া গেছে নিশাৰ ভাগত সংঘটিত হয়েছে এই ভয়ঙ্কর অগ্নিকাণ্ড ঘরের ভিতর যেহেতু মরাপাত আছে ধান আছে আর সেই সকলবোৰ জ্বলি ভস্মীভূত হয়েছে সমান্তরালকৈ 5 লক্ষাধিক টকার সা সম্পত্তি জ্বলি ভস্মীভূত হয়েছে এই বিধ্বংসী অগ্নিকাণ্ডত মুহূর্তের ভিতরতে যেহেতু জুই লেলিহান শিক্ষায় সানি ধরেছে দুটাকৈ বাসগৃহ যার ফলত এতিয়া পরিয়ালটির মাজত এক হাহাকার পরিস্থিতি সৃষ্টি হওয়া দেখবলে পাওয়া গেছে আৰু ঘটনাস্থলী স্থানীয় ৰাইজে তৎপৰতাৰে অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও এই বিধ্বংসী অগ্নিকাণ্ডৰ বাবে যাকৈ বাসগৃহ জ্বলি ভস্মীভূত হয় সমান্তৰালভাৱে 5 লক্ষাধিক টকাৰ সা সম্পত্তি সম্পূৰ্ণৰূপে জুইত যা যায় এই বিধ্বংসী অগ্নিকাণ্ডৰ ফলতেই ঘৰৰ ভিতৰত থকা মৰাপাত ধান ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে আজমল হক নামৰ এজন লোকৰ বাসগৃহত যিহেতু এই বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল অৱশ্যে অগ্নিকাণ্ড সূত্ৰপাত কেনেদৰে হ'ল তাৰ কাৰণ এতিয়ালৈ জানিব পৰা হোৱা নাই বা এই যি ভয়ংকর অগ্নিকাণ্ড এই ভয়ঙ্কর অগ্নিকাণ্ড কেনেদরে সংঘটিত হয়েছে তার কারণ এতিয়ালে জানিব পৰা হোৱা নাই যিহেতু বিধ্বংসী অগ্নিকাণ্ড ঘটনা সংঘটিত হয়েছে আৰু দক্ষিণ কামৰূপৰ কুন্তলীত যিহেতু ভয়ংকর অগ্নিকাণ্ড ঘটনা সংঘটিত হয়েছে ঘৰৰ ভিতৰত থকা যি মৰাপাত আৰু ধান আছিল সেয়াও যিহেতু ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে সমান্তৰালভাৱে এই বিধ্বংসী অগ্নিকাণ্ডৰ বাবে 5 লক্ষাধিক টকাৰ সা সম্পত্তি জ্বলি ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে অৱশ্যে কোনো লোক হতাহত হোৱা নাই এই ভয়ংকৰ অগ্নিকাণ্ডত কিন্তু এই অগ্নিকাণ্ডক কেন্দ্ৰ কৰি এতিয়া এক প্ৰকাৰৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখিছে গাড়ী অহা নাই মোটামুটি 4-5 লাখ টকাৰ ক্ষতি হৈছে ইয়াত মৰাপাত আছিল টিনপাত আছিল মটৰ আছিল আৰু টিনৰ ঘৰ আছিল কিমান টকা হ'ব মোটামুটি 4-5 লাখ টকা হ'ব যিটো নিৰ্বাপন কেনেকৈ কৰিলে বিদ্যুৎ মানে নিপাত কৰিছে গাঁৱলীয়া মানে ৰাইজে আজমলকৰ ঘৰত জুই লাগিছে জুই